নমস্কাৰ, পোনপ্ৰথমে এইখন ভিডিঅ'ৰ মজিয়াত আপোনালোকক স্বাগতম জনাইছোঁ। এইখন ভিডিঅ'ত অসম জিকেৰ 6 পাৰ্টৰ বিষয়ে কিছুমান প্ৰশ্ন আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকৰ প্ৰশ্নবোৰ চাই ভাল লাগিব। ফলক এতিয়া আমি প্ৰশ্নবোৰ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, হুইচ ডে উইল বি অবজাৰ্ভ এজ ৰাইন' ডে ইন আছাম, অৰ্থাৎ ৰাইন' ডে হিচাপে অসমত কেতিয়া পালন কৰা হয়। ইয়াৰে মাজত 4টা অপশ্যন আছে, ইয়াৰে মাজত যিকোনো এটা ডেটত কি হয় অসমত ৰাইন' ডে হিচাপে পালন কৰা হয়। আপোনালোকৰ আগত এইটোৰ শুদ্ধ উত্তৰটো আহিব 22nd ছেপ্টেম্বৰ, অৰ্থাৎ 22 ছেপ্টেম্বৰত ৰাইন' ডে হিচাপে প্ৰতি বছৰ আমাৰ অসমত পালন কৰা হয়। এইবাৰ আমি পৰৱৰ্তী প্ৰশ্নবিলাক আগবাৰোঁ। পৰৱৰ্তী প্ৰশ্নটো আহিল, টোটাল নাম্বাৰ অফ ৱৰ্ল্ড হেৰিটেজ চাইটছ ইন আছাম, অৰ্থাৎ অসমৰ বিশ্ব ঐতিহ্যপূৰ্ণ স্থান ইয়াতে কেইটা আছে। আপোনালোকে ইয়াত মনত কৰিব, আপোনালোকে প্ৰথমত গেছ কৰক ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব পাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হ'বগৈ 2, অৰ্থাৎ অসমত 2টাহে ঐতিহ্যপূৰ্ণ স্থান আছে, এটা হ'ল কাজিৰঙা আৰু এটা হ'ল মানাহ। এই দুটা আপোনালোকে মনত ৰাখিব, ঐতিহ্যপূৰ্ণ স্থান ইয়াত 2টা। এইবাৰ আমি পৰৱৰ্তী প্ৰশ্নটো চাওঁ কি আহে। পৰৱৰ্তী প্ৰশ্ন হ'ল, সতী সাধিনী ৱাজ এ কুইন অফ হুইচ ডাইনেষ্টি, অৰ্থাৎ সতী সাধিনী কোন বংশৰ ৰাণী আছিল। আপোনালোকৰ আগত ইয়াতে 4টা বংশৰ নাম দিয়া আছে, এটা আহোম, কোচ, চুতীয়া এণ্ড ডিমাচা। এইকেইটাৰ ভিতৰত ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব চুতীয়া বংশৰ ৰাণী আছিল। আপোনালোকে এইটো মনত ৰাখিব, চুতীয়া বংশৰ ৰাণী আছিল সতী সাধিনী। এবাৰ আমি পৰৱৰ্তী প্ৰশ্নটো চাওঁ। পৰৱৰ্তী প্ৰশ্ন আহিল, হুইচ ষ্টেট ইজ নট কভাৰ্ড আণ্ডাৰ দ্য জুৰিষ্ট্ৰিকশ্যন অফ গুৱাহাটী হাইকোৰ্ট, অৰ্থাৎ গুৱাহাটী হাইকোৰ্টৰ অন্তৰ্গত ইয়াৰে কোনখন ৰাজ্য নপৰে। আপোনালোকে ইয়াতে আমাৰ নৰ্থ ইষ্টৰ ভিতৰত ইয়াতে 4টা ৰাজ্যৰ নাম দিয়া আছে, ইয়াৰে মাজত 3টা ৰাজ্য আমাৰ গুৱাহাটী হাইকোৰ্টৰ অন্তৰত পৰে, বাকী এটা ইয়াৰে নপৰে। তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'বগৈ ত্ৰিপুৰা। আপোনালোকে এইটো মনত ৰাখিব, বাকী 3টা আমাৰ গুৱাহাটী হাইকোৰ্টৰ অন্তৰত এতিয়াও আছে। তো ইয়াৰ লগতে আপোনালোকে এইটো মনত ৰাখিব যে গুৱাহাটী হাইকোৰ্ট যিখন আছে এইটো কিমান চনত স্থাপিত হৈছিল মনত ৰাখিব, 1948ত স্থাপিত হৈছিল। এইবাৰ আমি পৰৱৰ্তী প্ৰশ্ন চাওঁ কি আহে। হু ৱাজ দ্য ফাৰ্ষ্ট চিফ জাষ্টিছ অফ গুৱাহাটী হাইকোৰ্ট, অৰ্থাৎ গুৱাহাটী হাইকোৰ্টৰ প্ৰথম মুখ্য বিচাৰপতিজন কোন আছিল। এতিয়া আমাৰ ইয়াতে 4টা অপশ্যন আছে, ইয়াৰ ভিতৰত এইটোৰ শুদ্ধ উত্তৰটো হ'ব আৰ এফ লজ আছিল। যেতিয়া গুৱাহাটী হাইকোৰ্ট স্থাপন হয় তেতিয়া প্ৰথম বিচাৰপতি আছিল আৰ এফ লজ। তো ইয়াৰ লগতে এইটো মনত ৰাখিব, তেখেতে 5 এপ্ৰিল 1948ত এই দায়িত্বভাৰ গ্ৰহণ কৰিছিল। ইয়াৰ লগতে আপোনালোকে এইটো মনত ৰাখিব যে প্ৰথম অসমীয়া হিচাপে গুৱাহাটী হাইকোৰ্টৰ প্ৰথম বিচাৰপতি আছিল হলিৰাম ডেকা। মনত ৰাখিব আপোনালোকে, হলিৰাম ডেকা আছিল অসমীয়া হিচাপে প্ৰথম বিচাৰপতি গুৱাহাটী হাইকোৰ্টৰ। আৰু এইটো মনত ৰাখিব যে প্ৰথম অসমীয়া হিচাপে পাৰ্বতী কুমাৰ গোস্বামী আছিল সুপ্ৰিম কোৰ্টৰ প্ৰথম চিফ জাষ্টিছ। এইটো মনত ৰাখিব, অসমীয়া হিচাপ মতে পাৰ্বতী কুমাৰ গোস্বামী আছিল সুপ্ৰিম কোৰ্টৰ প্ৰথম বা চিফ জাষ্টিছ আছিল, এইটো মনত ৰাখিব। আৰু বৰ্তমান আজিৰ ডেটত চিফ জাষ্টিছ অফ গুৱাহাটীৰ হ'ল আজিকুট্টিৰা সোমাইয়া বোপান্না, এইটো আপোনালোকে মনত ৰাখিব, আজিকুট্টিৰা সোমাইয়া বোপান্না। এইবাৰ আমি পৰৱৰ্তী প্ৰশ্নবিলাক আগবাৰোঁ। পৰৱৰ্তী প্ৰশ্নটো হ'ল, দ্য আছাম মেডিকেল কলেজ ৱাজ ফৰ্মেলি ন'ন এজ, অৰ্থাৎ অসম মেডিকেল কলেজক কি নামেৰে জনা গৈছিল প্ৰথম অৱস্থাত। আগত ইয়াৰ নামটো বেলেগ আছিল, এতিয়া আমি যাক অসম মেডিকেল কলেজ বুলি জানো। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বেৰি হোৱাইট মেডিকেল কলেজ। এইটো এটা ইম্পৰ্টেণ্ট কোৱেশ্যন হয়, বহুত ইণ্টাৰভিউত এইটো আহিছে। আপোনালোকে এইটো মনত ৰাখিব যে বেৰি হোৱাইট মেডিকেল কলেজ, অৰ্থাৎ অসম মেডিকেল কলেজটো 1901 চনত স্থাপন কৰা হৈছিল আৰু এইটো বৰ্তমান ডিব্ৰুগড়ত আছে। ইয়াৰ লগতে আমাৰ সকলোৰে ওচৰত এটা কলেজ আছে যিখন নেকি গুৱাহাটী মেডিকেল কলেজ, এইটো কিমান চনত হৈছিল, 1960ত স্থাপন কৰা হৈছিল। এইটো আপোনালোকে মনত ৰাখিব, সেইটো আছিল 1901 আৰু এইটো হ'ল 1960, গুৱাহাটী মেডিকেল কলেজ 1960ত স্থাপন হৈছিল। এইবাৰ আমি পৰৱৰ্তী প্ৰশ্নবিলাক আগবাৰোঁ। পৰৱৰ্তী প্ৰশ্ন হ'ল, দ্য ফাৰ্ষ্ট ইভাৰ লোক আদালত এট দ্য গুৱাহাটী হাইকোৰ্ট ৱাজ হেল্ড ইন দ্য ইয়াৰ, অৰ্থাৎ গুৱাহাটী হাইকোৰ্টত প্ৰথমবাৰ লোক আদালত কেতিয়া অনুষ্ঠিত হৈছিল।
ইয়ারে শুদ্ধ উত্তরটো হ'ব ভাই আপোনালোকে এটো মনত ৰাখিব 1988 চনত প্ৰথম লোক আদালত স্থাপিত হৈছিল গুৱাহাটী হাইকোর্টত। এবাৰ আমি 8 নম্বৰ প্ৰশ্নটো চাওঁ কি আহে। হু ইজ দ্য ফাৰ্ষ্ট এছামিজ টু ক্লাইম মাউণ্ট এভাৰেষ্ট, অৰ্থাৎ মাউণ্ট এভাৰেষ্টত উঠাৰ প্ৰথমজন অসমীয়া কোন আছিল। ইয়াৰে মাজত চাৰিটা অপশ্যন দিয়া আছে, মনীষ ডেকা, তৰুণ শইকীয়া, বিদ্যুৎ বৰা আৰু অভিনন্দন বৰা। তো আপোনালোকে এইটো মনত ৰাখিব যে তৰুণ শইকীয়া যিজন নেকি প্ৰথম অসমীয়া, তেওঁ মাউণ্ট এভাৰেষ্টত উঠিছিল। হয়তো এইখিনি কথা বহুতে নাজানে যে মাউণ্ট এভাৰেষ্টত উঠিবলৈ প্ৰায় 18-20 লাখ ৰুপিজ লাগে, আৰু এইখিনি টকা তাৰে মাজত কি কৰে ডনাৰ যিটো আছে মিনিষ্ট্ৰী অফ ডনাৰ, তেখেতসকলে 16 লাখ ৰুপিজ দি দিয়ে আৰু বাকী যিমানখিনি থাকে সেইখিনি ক্লাইম্বাৰে ভৰিব লাগে। এইটো হয়তো বহুতে নাজানে, এইটো আপোনালোকে জানি থওক। এইবাৰ আমি পৰৱৰ্তী প্ৰশ্নপিন আগবাৰোঁ। পৰৱৰ্তী প্ৰশ্নটো কি আছে, হুইচ ওৱান ইজ দ্য লাৰ্জেষ্ট মেন মেড টেংকছ ইন আছাম, অৰ্থাৎ অসমৰ আটাইতকৈ দীঘল মানৱ নিৰ্মিত টেংক ক'ত আছে। ইয়াতে চাৰিটা নাম দিয়া আছে, জয়সাগৰ, গৌৰীসাগৰ, ৰুদ্ৰসাগৰ আৰু নান অফ দিছ। তো আপোনালোকৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'বগৈ কি হ'ব, জয়সাগৰ হ'ব। বহুতে হয়তো জানে এইটো ক'ত আছে, শিৱসাগৰত আছে। আপোনালোকে এইটো মনত ৰাখিব, শিৱসাগৰত আছে। আৰু এইটো বনাইছিল কোনে, ৰুদ্ৰসিংহই বনাইছিল। ৰুদ্ৰসিংহ এইটো বনাইছিল, কিমান চনত বনাইছিল আপোনালোকে মনত ৰাখিব, 1697 এইটো টেংক বনাইছিল। আপোনালোকে এইটো মনত ৰাখিব। আৰু ইয়ে হৈছে আমাৰ ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ দীঘল মানৱ নিৰ্মিত টেংক। এইবাৰ আমি এইটো ভিডিঅ'ৰ লাষ্ট প্ৰশ্নটো চাওঁ। লাষ্ট প্ৰশ্নটো কি আছে, বাই এৰিয়া ৱাইজ আছাম ইজ দ্য ডেছ বিগেষ্ট ষ্টেট ইন আছাম, অৰ্থাৎ মাটিকালিৰ ফালৰ পৰা অসমৰ স্থান ভাৰতৰ ভিতৰত কিমানতম, এইটো আপোনালোকে মনত ৰাখিব। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 17th তম। তো বন্ধুসকল, এইখিনি আছিল মোৰ আজিৰ শেষ যিকেইটা প্ৰশ্ন মই আলোচনা কৰিলোঁ। হয়তো আপোনালোকৰ এইবিলাক প্ৰশ্নবিলাক ভাল লাগিব, আৰু ভাল যদি লাগে তেনেহ'লে লাইক কৰি দিব, আৰু নতুনকৈ যিসকলে এইখন চেনেল চাই আছে তেখেতসকলে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ, জয় হিন্দ।